নমস্কাৰ আস্থা ক্রিয়েচনৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে কেইটামান বিশেষ গুৰুত্বপূৰ্ণ কথা আপোনালোকৰ লগত আলোচনা কৰিম পিতৃপক্ষত কাউৰীক ভোজন দিয়াৰ পৰম্পৰাটো কিয় মহত্বপূৰ্ণ আপুনি বাৰু জানেনে তেনেহ'লে আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে পিতৃপক্ষত কাউৰীক ভোজন দিলে কি কি হ'ব পাৰে সেই বিষয়ে চমুকৈ আলোচনা কৰিম আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ যথেষ্টখিনি উপকাৰ হ'ব পিতৃপক্ষ এনে এক সময় যি হিন্দু ধৰ্মত মৃতসকলৰ বাবে এক মহত্বপূৰ্ণ পৰ্বকাল ৰূপত পালন কৰা হয় বুলি বিশ্বাস কৰা হয় এয়া পোন্ধৰ দিনৰ এক বিশেষ সময় য'ত লোকসকলে নিজৰ পূৰ্বপুৰুষসকলৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে আৰু তেওঁলোকৰ আত্মাৰ শান্তিৰ বাবে পিতৃপক্ষৰ নিয়মৰ অনুসাৰে পিণ্ডদানৰ দৰে কাৰ্যও কৰে এই সময়ত যদিহে কাউৰীক ভোজন দিয়া হয় তেনেহ'লে অত্যন্ত ভাল বুলি কোৱা হয় এই সময়ত কাউৰীক ভোজন দিয়াৰ পৰম্পৰাটো বহুত মহত্বপূৰ্ণ বুলিও মনা হয় প্ৰত্যেক বৰ্ষতে ভাদ মাহৰ পূৰ্ণিমা তিথিৰ পৰা পিতৃপক্ষ আৰম্ভ হয় আৰু অমাৱস্যালৈকে থাকে এই বৰ্ষৰ পিতৃপক্ষত সোতৰ ছেপ্তেম্বৰৰ পৰা দুই অক্টোবৰলৈকে থাকিব ভাৰতীয় সংস্কৃতিত কাউৰীক এক বিশেষ স্থান দিয়া হৈছে বহু পুৰণি মান্যতা অনুসাৰে কাউৰীক পূৰ্বপুৰুষৰ আত্মাৰ প্ৰতীক বুলিও মনা হয় এনে মনা হয় যে পিতৃপক্ষৰ সময়ত সম্পূৰ্ণ পোন্ধৰ দিনত আমাৰ পূৰ্বপুৰুষসকল আমাৰ লগত সময় কটাবলৈ আহে কাউৰীক জমৰ প্ৰতীক হিচাপেও মনা হয় আৰু এনেকৈ কোৱা হয় যে পিতৃপক্ষৰ সময়ত সম্পূৰ্ণ পোন্ধৰ দিনলৈ কাউৰীক আপুনি ভোজন কৰাব লাগে ইয়াৰ দ্বাৰা পূৰ্বপুৰুষসকল প্ৰসন্ন হয় বুলিও বিশ্বাস কৰা হয় হিন্দু ধৰ্মত এয়া মনা হয় যে কাউৰী মৃতকৰ প্ৰতিনিধিত্ব হয় সেইবাবে যেতিয়া আমি কাউৰীক ভোজন দিওঁ তেতিয়া বাস্তৱত আমি আমাৰ পূৰ্বপুৰুষসকলক ভোজন দিয়া হয় ইয়াৰ দ্বাৰা মৃতসকলৰ আত্মাই শান্তি প্ৰাপ্ত কৰে আৰু তেওঁলোকে আশীৰ্বাদ প্ৰাপ্ত হয় মান্যতা অনুসাৰে পিতৃপক্ষ কাউৰীক ভোজন দিলে পূৰ্বপুৰুষসকলৰ আত্মাই শান্তিও লাভ কৰে কাউৰীক ভোজন দিলে এই বাতৰি যায় যে পৰিয়ালে নিজৰ পূৰ্বপুৰুষসকলক পাহৰি যোৱা নাই লগতে তেওঁলোকক মনত পেলায় আৰু তেওঁলোকৰ প্ৰতি শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিছে কাউৰীক ভোজন দিয়াৰ পৰম্পৰাৰ পাছতেই বহুতো ধাৰ্মিক আৰু সাংস্কৃতিকো কাৰণ আছে হিন্দু ধৰ্মত কাউৰীক এক মহত্বপূৰ্ণ আৰু শুভ পক্ষী হিচাপে মনা যায় কাউৰীক পূৰ্বপুৰুষসকলৰ প্ৰতীক হিচাপেও মনা যায় আৰু কাউৰীৰ দ্বাৰা ভোজন পূৰ্বপুৰুষসকলক অৰ্পণ কৰা হয় কাউৰীক ভোজন কৰোৱা প্ৰক্ৰিয়াও এক বিশেষ বিধি অনুসাৰে কৰা হয় বিশেষ ৰূপে মাটিমাহৰ দালি চাউল আৰু গুড়ৰ প্ৰসাদ প্ৰস্তুত কৰা হয় আৰু ইয়াকেই তৰ্পণস্থলীত ৰখা হয় আৰু কাউৰীক এই ভোজনো দিয়া হয় কাউৰীক ভোজন দিয়া এই প্ৰক্ৰিয়াক বহুলোকে ধুমধামেৰে পালন কৰে আৰু ধাৰ্মিক অনুষ্ঠানৰো অংশ হয় বন্ধু বান্ধৱীসকল হয়তো আপোনালোকেও পিতৃপক্ষত কাউৰীক যদিহে ভোজন দিবলৈ বিচাৰিছে তেনেহ'লে এইসমূহ নিয়ম মানি চলিব পাৰে আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰ হ'ব যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক কৰি দিবলৈ নাপাহৰিব ধন্যবাদ